নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ বাজপেয়ী ভৱনত ৰাজ্য বিজেপিৰ পৰ্যালোচনা বৈঠক নিৰ্বাচনী ফলাফলৰ খতিয়ান লোৱাৰ আৰু লগতে অনাগত পঞ্চায়ত উপনিৰ্বাচন তথা বিধানসভা নিৰ্বাচনৰ ওপৰত আলোচনা মুখ্যমন্ত্ৰীৰ উপস্থিতিত নৱনিৰ্বাচিত সাংসদক জনাব সম্বৰ্ধনা বিধানসভা উপনিৰ্বাচনক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্যই অনা অনিশ্চয়তাৰ মাজতে তৎপৰ হ'ল গিৰুৱা বাহিনী পাঁচ বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ সমিতি গঠন বিজেপিৰ উপনিৰ্বাচনৰ আহ্বায়ক পদত নিযুক্ত সাধাৰণ সম্পাদক বিপ্লু ৰঞ্জন শৰ্মা কেইবাজনো বিধায়ক দলীয় নেতাক পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ দায়িত্ব অৰ্পণ সামগ্ৰীৰ টিকট বিচাৰি বাজপেয়ী ভৱনত জমিয়ত উলেমা ই হিন্দৰ বিষয়ববীয়া সামগ্ৰীৰ সংখ্যালঘু লোকক টিকট দিয়াৰ দাবী জমিয়ত উলেমা হিন্দৰ নেতৃত্বৰ লোকসভা নিৰ্বাচনত বিজেপি সমৰ্থন কৰা বুলি দাবী জমিয়ত উলেমা হিন্দৰ বিজেপিৰ সভাপতি ভৱেশ কলিতা সমষ্টি ভিত্তিক প্ৰতিবেদন দাখিল কৰিব বিচাৰিছিল জমিয়ত উলেমা হিন্দে কিন্তু জমিয়ত উলেমা হিন্দ সাক্ষাৎ দিয়াৰ পৰা বিৰত ৰাজ্য বিজেপিৰ সভাপতিগৰাকী মহানগৰীত এছ এফ এছ বিদ্যালয়ৰ ছাত্ৰৰ কৰুণ মৃত্যু হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ অকাল মৃত্যু ছাত্ৰজনৰ মৃত ছাত্ৰজন একাদশ শ্ৰেণীৰ বিস্ময় কুমাৰ সিং এছ এফ এছ স্কুলৰ বাণিজ্য শাখাৰ ছাত্ৰ আছিল বিস্ময় হস্পিটেলৰ ছাত্ৰজনক মৃত ঘোষণা চিকিৎসকৰ নতুন দিল্লীত অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ গুৰুত্বপূৰ্ণ বৈঠক মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন জি এছ টি পৰিষদৰ বৈঠক কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক জি এছ টি গাঁথনিৰ ব্যাপক সাল সলনিৰ সম্ভাৱনা স্বাস্থ্য বিভাগৰ দায়িত্ব লৈ জি এম চি এইচৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কাম কাজৰ পৰ্যালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে স্বাস্থ্যমন্ত্ৰীৰ দায়িত্বৰ পিছতে মুখ্যমন্ত্ৰীৰ প্ৰথমখন বৈঠক জি এম চি এইচৰ কেইবাটাও প্ৰকল্পৰ পৰ্যালোচনা কৰে মুখ্যমন্ত্ৰীয়ে ব্ৰেইন গেট ৰোগীৰ পৰা বৃক্ক সংগ্ৰহ দুজন ব্যক্তিৰ শৰীৰত বৃক্ক সংৰোপণৰ ব্যৱস্থা এতিয়া উপলব্ধ জি এম চি এইচত ব্ৰেইন গেট ৰোগীৰ অংগ দান দিবলৈ আহ্বান মুখ্যমন্ত্ৰী এম এম চি এইচত লিভাৰ ট্ৰান্সপ্লাণ্টৰ কাম আৰম্ভ হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে নিসন্তান দম্পতীৰ বাবে জি এম চি এইচত আই ভি এফ কেন্দ্ৰৰ ব্যৱস্থা ক্ৰমাগত চতুৰ্থ দিনৰ বাবে সুনীল গগৈৰ পত্নী পুত্ৰক জেৰা জাহাংগীৰৰ সৈতে সম্পৰ্ক থকা আন এগৰাকী মহিলাকো আৰক্ষীৰ সোধা পোছা দুদিন ধৰি পুখুৰী সিঁচিও আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই জাহাংগীৰৰ চিহ্নমুণ্ড সুনীল গগৈ বিচাৰি অব্যাহত আছে আৰক্ষীৰ অভিযান থানালৈ ৰাওনা হোৱাৰ সময়তে সুনীল গগৈ আৰু পুত্ৰৰ সৈতে জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ এক্সক্লুচিভ সাক্ষাৎকাৰ 15 মিনিটৰ সাক্ষাৎকাৰ কৰিলে এইটো চকীটো কৈ বিস্ফোৰণ ঘটনাত তৃতীয় পক্ষ জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে দুটা অভিযন্তা জয়ন্ত গোস্বামী জড়িত থকাৰ অভিযোগ সুনীল গগৈৰ পত্নী পুত্ৰৰ জয়ন্ত গোস্বামীৰ মানুহে সুনীল গগৈৰ হত্যা অথবা লুকুৱাই ৰখাৰ অভিযোগ পৰিয়ালৰ ৰাজমিস্ত্ৰী জাহাংগীৰৰ সৈতে সম্পৰ্ক থকা মহিলাগৰাকীক গোপন স্থানত ৰাখি জেৰা চলালে আৰক্ষীয়ে তদন্তৰ খাতিৰত আৰক্ষীয়ে ৰাজহুৱা কৰা নাই মহিলাগৰাকীৰ নাম ইফালে তদন্তৰ নামত আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ সুনীলৰ পৰিয়ালৰ সমগ্ৰ ঘটনাত আঙুলি উঠিছে পি এইচ ইৰ অভিযন্তা জয়ন্ত গোস্বামীৰ ওপৰতো জাহাংগীৰৰ লগতে সুনীল গগৈকো অভিযন্তা জয়ন্ত গোস্বামীৰ লোকে হত্যা কৰাৰ অভিযোগ সুনীল গগৈৰ পুত্ৰৰ ঢকুৱাখানাৰ ৰহস্যজনক ঘটনাত সুনীল গগৈৰ পুত্ৰৰ বিস্ফোৰণ পি এইচ ইৰ অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে উঠিছে সন্দেহৰ আঙুলি জাহাংগীৰৰ লগতে সুনীলকো হত্যা কৰাৰ অভিযোগ ধুবুৰীৰ গৌৰীপুৰ আৰক্ষীৰ জালত এটা তীৰ মাফিয়া বলৰাম চৰকাৰ নামৰ তীৰ মাফিয়াটোৰ পাৰ জব্দ কৰা হৈছে নগদ ধন তীৰ খেলৰ সামগ্ৰী গৌৰীপুৰ আছাৰী কান্দি মদাইখালী অঞ্চলৰ পৰা আটক বলৰাম চৰকাৰ নামৰ তীৰ মাফিয়াটো নীট আৰু নেট পৰীক্ষাৰ বিসংগতিক লৈ মৰিগাঁও জিলা আছুৰ প্ৰতিবাদী কাৰ্যসূচী মৰিগাঁও চহৰৰ মাজত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাহ কৰে আছুৰ সদস্যই জাহাংগীৰৰ মৃত্যুক লৈ আমচুৰ তীব্ৰ প্ৰতিক্ৰিয়া ঘটনাৰ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দাবী আমচুৰ সভাপতি ৰেজাউল কৰিমৰ জাহাংগীৰৰ ধুবুৰীৰ ফলি মাৰি ঘোঁৰা মৰাৰ ঘৰত উপস্থিত হৈ পৰিয়ালটোৰ সমবেদনা জ্ঞাপন কৰিছে আমচুৰ সভাপতিজনে জাহাংগীৰক কোনে হত্যা কৰিলে তাৰ উচিত তদন্ত কৰি দোষীক কঠোৰ শাস্তি প্ৰদান কৰাৰ দাবী আমচুৰ সভাপতি ৰেজাউল কৰিমৰ উল্লেখযোগ্য যে জাহাংগীৰৰ দৰিদ্ৰ পৰিয়ালটোৱে বৰ্তমানে অনাহাৰে দিন কটাইছে যদিও খবৰ ল'বলৈ আহৰি নাই চৰকাৰ প্ৰশাসনৰ ৰক্তদানৰ সজাগতা সৃষ্টিৰ লক্ষ্যৰে মহানগৰীৰ ধাৰাপুৰ চাৰিআলিত বাটৰ নাট খনামুখস্থিত সন্ত নিৰাংকাৰী মিছনৰ উদ্যোগত বাটৰ নাট অহা 23 জুনত খনামুখস্থিত সন্ত নিৰাংকাৰী মিছনৰ মুখ্য কাৰ্যালয়ৰ আয়োজন কৰা হৈছে ৰক্তদান শিবিৰৰ গুৱাহাটী বিশ্ববিদ্যালয়ত এন এছ ইউ আইৰ অৱস্থান সন্মুখত নীট ইউ জি চি নেট পৰীক্ষাত হোৱা অনিয়মক লৈ এন এছ ইউ আইৰ প্ৰতিবাদ কেন্দ্ৰীয় চৰকাৰ এন টি এৰ বিৰুদ্ধে সোচ্চাৰ ছাত্ৰ সংগঠনটো পৰীক্ষাত কেলেংকাৰী হোৱাৰ প্ৰসংগ উত্থাপন কৰি বিষয়টো তদন্তৰ দাবী সংগঠনটো নীট আৰু নেট পৰীক্ষা আৰু সমৰ্থ পৰ্টেলৰ বিসংগতিৰ বিৰুদ্ধে ধেমাজিত আছুৰ প্ৰতিবাদ আছুৰ সদস্যসকলে দাহ কৰিলে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু অসমৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ পুতলিকা
কামপুর মহগড়িয়া আটিত ঘাঁহ কাটিবলৈ গৈ সন্ধানহীন হল এজন লোক। শুকুরবারে পথাৰলৈ যোৱাৰ পৰা সন্ধানহীন মহগড়িয়া আটি গাঁৱৰ রবীন্দ্রনাথ নামৰ লোকজন আৰু শিক্ষাক্ষা পিছে রবীন্দ্রনাথৰ পৰিয়ালৰ লোকজন ব্যক্তিজনৰ সন্ধানত এছ ডি আৰ এফ বাহিনীয়ে অব্যাহত ৰাখিছে অভিযান। মঙ্গলদৈত বানত চিঙা মথাউৰি পৰিদৰ্শন মন্ত্ৰী পীয়ূষ হাজৰিকাৰ তিনি দিনৰ ভিতৰত চিঙা মথাউৰিটো নিৰ্মাণ কৰি দিয়াৰ আশ্বাস মন্ত্ৰীজনৰ। বানাক্ৰান্তৰ বাবে আশ্ৰয় শিবিৰত পৰ্যাপ্ত সামগ্ৰী মজুত আছে বুলি উল্লেখ কৰিলে পীয়ূষ হাজৰিকা। 1 নৱেম্বৰৰ পৰা বন্ধ হ'ব ৰূপচী বিমানবন্দৰৰ বিমান সেৱা। 22 জুনৰ পৰা পুনৰ ৰূপচীৰ পৰা কলকাতা এয়াৰলাইন্স এয়াৰৰ বিমান চলাৰ কথা আছিল যদিও সেয়া হৈ নুঠিল। অৱশেষত উদ্ধাৰ হ'ল 7 বছৰীয়া কাইছ আহমেদৰ মৃতদেহ। শুকুৰবাৰে বৰপেটাৰ বেছিমাৰী গাঁৱত হোৱা নাও দুৰ্ঘটনাৰ পিছতেই সন্ধানহীন হৈ আছিল 7 বছৰীয়া কাইছ আহমেদ। এছ ডি আৰ এফ বাহিনীৰ অভিযানত উদ্ধাৰ হৈছে কাইছ আহমেদৰ মৃতদেহ। মক্কাত পুনৰ কাছাৰৰ আৰু এজন হজ যাত্ৰীৰ মৃত্যু। মৃত ব্যক্তিজন কাছাৰৰ বুৰুংগা তৃতীয় খণ্ড গাঁৱৰ মাহী কুটি। বৰ্তমানলৈকে মক্কালৈ হজৰ বাবে যোৱা অসমত 6 জন লোকৰ মৃত্যু হৈছে। লাওখোৱা অভয়াৰণ্যত বনকৰ্মী গুলি নিহত 2 ভাতৃ। চৰাই হাগি বন শিবিৰৰ ৰৌ মাৰি বিৰত নিশা চোৰাংভাৱে মাছ মাৰি থকা অৱস্থাত বনকৰ্মী গুলি নিহত হৈছে 2 ভাতৃ। নিহত 2 ভাতৃৰ ঘৰ জুৰিয়াৰ ডিংবৰি চাপৰি গাঁৱত। বনকৰ্মী গুলি নিহত হয় জুৰিয়াৰ ডিংবৰি চাপৰি গাঁৱৰ 2 ভাতৃ জলিলুদ্দিন আৰু সমীৰ উদ্দিন। লাওখোৱা অভয়াৰণ্যৰ চৰাইহাগি বন শিবিৰত নিশা এই ঘটনা। ৰৌমাৰী বিলত চোৰাংকৈ মাছ ধৰা অৱস্থাতে 2 ভাতৃক প্ৰত্যক্ষ কৰে বনকৰ্মীয়ে। প্ৰথম অৱস্থাত 2কে আত্মসমৰ্পণ কৰিবলৈ কোৱা হৈছিল যদিও পিছত বনকৰ্মীৰ বহু বিহু ফালি পলাবলৈ চেষ্টা কৰোঁতে গুলীচালনা কৰাত নিহত হয় 2 ভাতৃ। উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা প্ৰতি নিশা এনেদৰে মাছ ধৰিছিল 2 ভাতৃয়ে। লাওখোৱা অভয়াৰণ্যত বন বিভাগৰ গুলীচালনাক লৈ প্ৰতিক্ৰিয়া। বনকৰ্মী গুলী নিহত জলিলুদ্দিন আৰু সমীৰ উদ্দিনৰ ঘৰত দুপহীয়া হাতৰ বিধায়ক নুৰুল হুদাৰ লগতে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এটি সজাতি দল। জলিলুদ্দিন আৰু সমীৰ উদ্দিন মথাউৰিৰ ওচৰতে থকা খেতি পথ পহৰা দিবলৈ গৈছিল বুলি ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ অভিযোগ। কোনো লোকক হত্যা কৰাৰ অধিকাৰ বন বিভাগৰ নাই বুলি মন্তব্য কৰিলে নুৰুল হুদাই। ডিগবৈত কনিষ্ঠ ভাতৃৰ দাৰ খাপত এজনৰ মৃত্যু। ডিগবৈ 3 নম্বৰ বৰবিলৰ দুৰ্গা মন্দিৰৰ সমীপত এই হত্যাকাণ্ড। 2 ভাতৃৰ মাজত হোৱা কাজিয়াৰ পৰিণতিতে এই হত্যাকাণ্ড। অজয় চুৰেণক হত্যা কৰিলে ভাতৃ অনন্ত চুৰেণ। প্ৰশ্নকাকত ফাটিল বিৰোধী নতুন আইন প্ৰণয়ন। সৰ্বভাৰতীয় পৰ্যায়ৰ যিকোনো পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিল পৰীক্ষাত নকল কৰাৰ বিৰুদ্ধে প্ৰণয়ন এই নতুন আইন। এই আইন অনুসৰি পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিলৰে জড়িত হ'ব পাৰে 5 বছৰৰ কাৰাবাস 1 কোটি টকাৰ জৰিমনা। এই আইনে সামৰি ল'ব UPSC SSC ৰেলৱে বেংকিং খণ্ডৰ পৰীক্ষা। নিযুক্তিমূলক পৰীক্ষাৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব এই আইন। ৰাষ্ট্ৰীয় পৰীক্ষণ সংস্থাই পতা সকলো ধৰণৰ পৰীক্ষা এই আইনৰ আওতাত পৰিব। নীট আৰু UGC নেট পৰীক্ষাক লৈ চলি থকা বিতৰ্কৰ মাজতে শুকুৰবাৰে নিশা কেন্দ্ৰীয় চৰকাৰে প্ৰকাশ কৰিছে এই নতুন আইনখনৰ বিষয়ে। সমগ্ৰ দেশতে এই আইনখনে ভৱিষ্যতৰ পৰীক্ষাসমূহ সুকলমে আয়োজন কৰাৰ ক্ষেত্ৰত ফলপ্ৰসূ হ'ব বুলি প্ৰকাশ কৰিছে। কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীত্বৰ দায়িত্ব লৈ গুৱাহাটীত পবিত্ৰ মাৰ্ঘেৰিটা। বৰঝাৰ বিমানবন্দৰত পবিত্ৰ মাৰ্ঘেৰিটাক আদৰণি বিজেপি নেতাৰ। বৰঝাৰত উপস্থিত হৈ দেশ মাতৃৰ বাবে দায়িত্ব সততাৰে পালন কৰি যাম বুলি ক'লে পবিত্ৰ মাৰ্ঘেৰিটাই। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া অব্যাহত আছে বান খহনীয়া। বানে বিধ্বস্ত কৰিলে বহু পৰিয়ালৰ ঘৰ দুৱাৰ। পানী শুকোৱাৰ পিছত বানে ধোৱা নিজৰ ঘৰখন দেখি হুক হুকাই কান্দি যায় বানাক্ৰান্তই। বহু লোকৰ জীৱিকাৰ ক্ষেত্ৰত ভয়াৱহ প্ৰত্যাহ্বানৰ সৃষ্টি হৈছে। শোণিতপুৰ ৰঙাপাৰাত মানচিৰি দলঙৰ মাটি খহাই নিলে নৈৰ বাঢ়নি পানী। ফলত যান বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। মুষলধাৰ বৰষুণৰ পানীয়ে পকী দলঙৰ মূৰত থকা মাটি খহাই নিয়াৰ ফলত যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হৈছে স্থানীয় ৰাইজৰ লগতে আৰু স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল। নৈখনৰ বাঢ়নি পানীয়ে দলংখনৰ কাষৰ মাটি খহাই নিয়াৰ ফলত যিকোনো সময়তে মানচিৰি নৈৰ ওপৰত থকা দলংখন খহি পৰাৰ আশংকা স্থানীয় ৰাইজৰ। কেইবাখনো বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে মৰণত শৰণ দি যাতায়াত অব্যাহত ৰাখিছে। অন্ধ্ৰপ্ৰদেশত চৰকাৰ সলনি হোৱাৰ পিছতে ভাঙি পেলোৱা হ'ল YSRCPৰ কেন্দ্ৰীয় কাৰ্যালয়। বুলডোজাৰে চলিল কাৰ্যালয় ভঙাৰ অভিযান। তেলেগু দেশম পাৰ্টীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে YSRCPয়ে। মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু ৰাজনৈতিক ষড়যন্ত্ৰৰ অংশ হিচাপে YSRCPৰ কেন্দ্ৰীয় কাৰ্যালয়টো ভাঙি পেলোৱাৰ অভিযোগ উত্থাপন হৈছে। নিয়মীয়মান কাৰ্যালয়টো ভাঙি পেলোৱাৰ এদিন পূৰ্বে অন্ধ্ৰপ্ৰদেশ উচ্চ ন্যায়ালয়ত স্থগিতাদেশ দিছিল। অন্ধ্ৰপ্ৰদেশ কেপিটেল ৰিজন ডেভেলপমেণ্ট অথৰিটিয়ে আদালতৰ নিৰ্দেশৰ পূৰ্বে ভাঙি পেলাই কাৰ্যালয়টো। গুণ্টুৰৰ তাদে পল্লিত প্ৰায় 870.4 বৰ্গ মিটাৰ ভূমি অবৈধভাৱে দখল কৰি নিৰ্মাণ কৰা হৈছিল এই কাৰ্যালয়টো। অসমৰ দ্বিতীয় শক্তিপীঠ কলিয়াবৰৰ শিলঘাট কামাখ্যা দেৱালয়টো প্ৰভৃতি অনুসৰি বন্ধ হৈছে মন্দিৰৰ মূল প্ৰৱেশদ্বাৰ। 1:35:14 অম্বুবাচী প্ৰভৃতিৰ লগে লগে বন্ধ হৈছে শিলঘাট কামাখ্যা দেৱালয়ৰ মূল দ্বাৰ।
অমাৱাসী নিবৃত্তি অনুসৰি নীলাচলৰ বুকু থকা কামাখ্যা মন্দিৰৰ লগতে কলিয়াবৰ শিলঘাটত থকা দ্বিতীয় শক্তিপীঠ শ্ৰীশ্ৰী কামাখ্যা দেৱালয়ৰ দুৱাৰ চাবি জোনত খোল খাব। বৰপেটা ৰোডত চাঞ্চল্যকৰ ঘটনা। বৰপেটা ৰোডৰ ধূপগুৰি ভূঞা পাৰাত এঘৰৰ পুখুৰীত চল্লিছদিনীয়া দেৱকন্যাৰ মৃতদেহ উদ্ধাৰ ঘটনাটোত সংঘটিত হৈছে বৰপেটা ৰোডৰ সমীপৰ ধূপগুৰি ভূঞা পাৰাৰ আব্দুল আজিজৰ পৰিয়ালত। আব্দুল আজিজৰ পৰিয়াল শুই থকা অৱস্থাত কোনো অচিনাক্ত লোকে পুখুৰীত দেৱৰ শিশুটো পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। ইফালে ঘটনাস্থলীত শিমলাগুৰি আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। শুকুৰবাৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল সংলগ্ন এলেকাসমূহৰ ডি এফ অ', বন নিৰাপত্তা বাহিনীৰ উচ্চপদস্থ বিষয়া আৰু কাজিৰঙাৰ বিভিন্ন দল সংগঠনৰ লগত মিলিত হয় কাজিৰঙা লোকসভা নিৰ্বাচনৰ নৱনিৰ্বাচিত সাংসদ কামাখ্যা প্ৰসাদ মাছা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান উৰ্ফ ব্যাঘ্ৰ সংৰক্ষিত প্ৰকল্পৰ ক্ষেত্ৰ সঞ্চালিকা সোণালী ঘোষৰ আমন্ত্ৰণক্ৰমে উপস্থিত হোৱা নৱনিৰ্বাচিত সাংসদগৰাকীয়ে ঘটনাস্থলীত উপস্থিত দল সংগঠনৰ প্ৰতিনিধিৰ পৰা স্থানীয় ৰাইজৰ অভাৱ অভিযোগৰ বুজ লয়। দহৰা শতবৰ্ষ সমাৰোহ উদযাপন কেন্দ্ৰত অনুষ্ঠিত আলোচনাত উপস্থিত ডি এফ অ'সকলে কৰ্মক্ষেত্ৰত তেওঁলোকৰ অভাৱসমূহৰ বিষয়ে অৱগত কৰে সাংসদগৰাকীক। ইফালে সাংসদগৰাকীয়ে উত্থাপন হোৱা বিষয়বোৰৰ সন্দৰ্ভত বিধায়কসকলৰ লগত আলোচনা কৰি মুখ্যমন্ত্ৰীক অৱগত কৰি সমাধানৰ চেষ্টা কৰে। ডিব্ৰুগড়ৰ বকুলকাঠ গাঁও নৃশংস হত্যাকাণ্ড। নিজ পৰিয়ালৰ আক্ৰমণত প্ৰাণ গ'ল হীৰকজ্যোতি দত্ত নামৰ যুৱকজনৰ। দীৰ্ঘদিনৰ পৰা পিতৃ মাতৃৰ ওপৰত অত্যাচাৰ চলাই আছিল যুৱকজনে। শুকুৰবাৰে নিশা শুই থকা অৱস্থাতে পৰিকল্পিতভাৱে পৰিয়ালৰ লোকে হীৰকক হত্যা কৰাৰ সন্দেহ। চোকা অস্ত্ৰ হীৰকক মূৰত আঘাত কৰি হত্যা কৰিলে হীৰকক। ইতিমধ্যে পিতৃ মনোজ দত্ত, মাতৃ পল্লৱী দত্ত আৰু কনিষ্ঠ ভাতৃ সুমন দত্তক হত্যাকাৰীৰ সন্দেহত লাহোৱাল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। বিগত তিনিদিন ধৰি সন্ধানহীন হৈ আছে ৰহাৰ বাৰপুজিয়াৰ নিকুমণি দাস। 19 জুনত বেংকলৈ যোৱাৰে পৰা নিৰ্দেশ হৈ আছে দুটাকৈ পুত্ৰ সন্তানৰ মাতৃগৰাকী। নিকুমণি দাসৰ পৰিয়ালৰ লোক কাষ চাপিছে আৰক্ষীৰ, কিন্তু তিনিদিনৰ পিছতো পোৱা নাই বোৱাৰীগৰাকীৰ কোনো সন্ধান। মাতৃক বিচাৰি হাহাকাৰ কৰিছে কৰ্মানী সন্তান। উত্তৰ কৰিমগঞ্জত এতিয়াও সলনি হোৱা নাই বান পৰিস্থিতি। বহু বিদ্যালয় স্বাস্থ্যকেন্দ্ৰ বৰ্তমানো পানীৰ তলত। লংগাই নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত উত্তৰ কৰিমগঞ্জত বান। গুৱাহাটীৰ পানীখাইটিত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। পানীখাইটি আৰক্ষী চকীৰ সন্মুখত এটা পুখুৰীত উদ্ধাৰ হৈছে মৃতদেহটো। কোনো লোকে হত্যা কৰি ৰেলপথৰ দাঁতিত এই যুৱকজনক পেলাই থৈ যোৱাৰ সন্দেহ পোৱা হৈছে। আনহাতে একাংশৰ মতে চলন্ত ৰেলৰ পৰা যুৱকজন পৰি মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে। ৰঙা ৰঙৰ টি শ্বাৰ্ট আৰু ক'লা লং পেণ্ট পৰিধান কৰি থকা অৱস্থাৰ মৃতদেহ উদ্ধাৰ। ইতিমধ্যে ঘটনাস্থলীত ৰেল আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ। যোৰহাটৰ শিক্ষা প্ৰতিষ্ঠানৰ চৌহদৰ মৃতদেহ উদ্ধাৰ। এইচ দ্য প্ৰাইচ অফ ৱেলছ ইঞ্জিনিয়াৰিং এণ্ড টেকনলজিৰ চৌহদৰ পুখুৰীত উদ্ধাৰ হৈছে মৃতদেহটো। পুখুৰীটো ডুববঙি থকা অৱস্থাৰ মৃতদেহটো দেখে স্থানীয় ৰাইজে। উদ্ধাৰ হোৱা মৃতদেহটো যোৰহাটৰ জে পি আৰৰ কপিল বৰুৱাৰ। শুকুৰবাৰে সন্ধিয়াৰ পৰা সন্ধানহীন হৈ আছিল কপিল বৰুৱা নামৰ লোকজন। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক ৰাষ্ট্ৰপতি ভৱনত আনুষ্ঠানিকভাৱে আদৰণি অনুষ্ঠান। প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত শুকুৰবাৰে চুবুৰীয়া দেশখনৰ প্ৰধানমন্ত্ৰীগৰাকীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হয়। আদৰণি অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীৰ লগতে বিদেশ মন্ত্ৰী এছ জয়শংকৰ, কেন্দ্ৰীয় মন্ত্ৰী জে পি নাড্ডা উপস্থিত থাকে। প্ৰধানমন্ত্ৰী মোদীৰ আমন্ত্ৰণ মৰ্মে দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ অহা শ্বেখ হাছিনাই আজি প্ৰধানমন্ত্ৰী মোদীৰ সৈতে বৈঠকত মিলিত হ'ব। শ্বেখ হাছিনাৰ এই ভ্ৰমণতে দুই দেশৰ মাজত কেইবাখনো চুক্তি স্বাক্ষৰ হ'ব। অষ্টদশ লোকসভা নিৰ্বাচনৰ পিছত শ্বেখ হাছিনাৰে হ'ব দেশৰ প্ৰথমখন দ্বিপাক্ষিক বৈঠক। যোৰহাটত একেখন বিদ্যালয়ৰ পৰা ধাৰাবাহিকভাৱে সন্ধানহীন হৈছে তিনিজনকৈ শিশুৰ ছাত্ৰ। যোৰহাট নগৰৰ গুৰুদ্বাৰ খালছা বিদ্যালয়ৰ পৰা 4 মাহত নিখোজ হৈছে তিনিজনকৈ ছাত্ৰ। যোৱা ফেব্ৰুৱাৰীত ৰাহুল সিং নামৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰজন সন্ধানহীন হোৱাৰ পিছত 20 জুনত পুনৰ বিদ্যালয়খনৰ পৰা দুজনকৈ শিশুৰ সন্ধানহীন হৈছে। সন্ধানহীন হৈছে সপ্তম শ্ৰেণীৰ ছাত্ৰ দুজনৰ নাম নীতি চৌধুৰী আৰু সুলিন্দৰ কুমাৰ ৰায়। যোৰহাটত মানৱ সৰবৰাহকাৰী চক্ৰৰ দ্বাৰা এই কাৰ্য সংঘটিত হৈছে নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ শিশুৰা প্ৰলোভনেৰে কৌশলৰে দুষ্ট চক্ৰ পলুৱাই লৈ গৈছে নেকি তাক লৈ বৰ্তমান সন্দেহ ঘনীভূত হৈ পৰিছে। 11 বছৰৰ পৰা 14 বছৰৰ বয়সৰ 3জনকৈ শিশুৰ ধাৰাবাহিকভাৱে সন্ধানহীন হোৱা ঘটনাই এতিয়া সচকিত কৰি তুলিছে বহুতক। ওদালগুৰি মেৰুদণ্ডস্বৰূপ 4 নম্বৰ ৰাজ্যিক ঘাইপথৰ বিধ্বস্ত ৰূপ। পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। পথটোৰ বিধ্বস্ত ৰূপ দেখিও বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিৰ নীৰৱ ভূমিকা। মংগলদৈ ভুটিয়াচাং পথৰ টংলাৰ পৰা পানেৰিলৈ এই পথছোৱা বহু বছৰ মেৰামতি নোহোৱাৰ বাবে জৰাজীৰ্ণ ৰূপ লৈছে। জৰাজীৰ্ণ পথেৰে হাজাৰ হাজাৰ পথাচাৰী নিতৌ যাতায়াত কৰিবলগীয়া হৈছে। জনপ্ৰতিনিধিৰ বিৰুদ্ধে কিয় গুজাৰিছে ৰাইজে। টি20 বিশ্বকাপৰ ছুপাৰ এইটৰ দ্বিতীয়খন খেলত আজি ভাৰত মুখামুখি হ'ব বাংলাদেশৰ। ইতিমধ্যে ছুপাৰ এইটৰ প্ৰথমখন খেলত আফগানিস্তানৰ বিৰুদ্ধে জয়ী হৈ তীব্ৰ আত্মবিশ্বাসী টীম ইণ্ডিয়া। নিশা 8 বজাৰ পৰা আৰম্ভ হ'ব খেলখন।
আজিৰ পৰা মহামুপাসী পুৱা 8:42 নিবৃত্তি আজিৰ পৰা 26 জুনলৈ বন্ধ হ'ব শক্তিপীঠ মা কামাখ্যা দুৱাৰ মহামুপাসী উপলক্ষে কামাখ্যা ধামত ভিৰ কৰিছে সাধু প্ৰান্তৰ সাধুকন্যা 26 জুনৰ দ্বিতীয় পূজাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যা দুৱাৰ উখলমাখল লীলাচৰ বুকুলৈ ফুট বৈছে দেশ বিদেশৰ ভক্তপ্ৰাণ ৰাইজৰ অম্বুবাসীক লৈ সাজু হৈ পৰিছে আৰক্ষী প্ৰশাসনো এইবাৰ অম্বুবাসী নাথাকিব কোনো ভি আই পি পাছ সাধাৰণ দৰ্শনাৰ্থীৰ দৰে মন্দিৰ দৰ্শন কৰিব লাগিব ভি আই পিও সন্ধিয়াৰ বজাৰ বন্ধ কৰি দিয়া হ'ব পাণ্ডুঘাটৰ পৰা অহা পথ 25 জুনৰ নিশা 9:07 অম্বুবাসীৰ নিবৃত্তি ক্ৰমাৎ জটিল হৈ আছে বাইহাটা চাৰিআলিৰ বান পৰিস্থিতি নিতৌ ন ন গাঁও প্লাৱিত হৈছে বাঢ়নী পানী বাইহাটাৰ কলাজান নৈৰ বাঢ়নী পানীত বুৰ গৈছে জালিমুৰা আলেকাজাৰী আদি গাঁও পৰ্যাপ্ত খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে পশুধন নজদীয়া বিধায়কৰ দলে মাৰ্ঘেৰিটাৰ কয়লা খনি পৰিদৰ্শন কৰাৰ পিছতে তৎপৰ আৰক্ষী প্ৰশাসন বিধায়কৰ সন্মুখতে কয়লা চোৰক মাৰ্ঘেৰিটা আৰক্ষীয়ে সোধালে কান্তলীয়া স্বৰ অবৈধ কয়লা খনন দেখি হতবাক বিধায়ক কোল ইণ্ডিয়াৰ শীৰ্ষ বিষয়াৰ বিধায়কৰ বৈঠক দেৰগাঁৱৰ ফুকন নগৰ ভাওনাত অঘটন ভাওনা নিজৰ পুত্ৰৰ দৃশ্যবাদ কৰি যোৱাৰ বাবে মাতৃয়ে নামঘৰত সৃষ্টি কৰিলে লংকাকাণ্ড ভাওনা চলি থকাৰ মাজতে নাৰী চৰিত্ৰত অভিনয় কৰা এজন অভিনেতাক আক্ৰমণ মহিলাগৰাকীৰ অভিনেতাগৰাকীয়ে তেওঁৰ পুত্ৰৰ দৃশ্য কটাৰ অভিযোগ মহিলাগৰাকীৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ বেগুৰ পদত্যাগৰ দাবী আছুৰ সভাপতি উৎপল শৰ্মাৰ ৰাজ্যৰ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ নামত ছাত্ৰ ছাত্ৰীক লৈ হেতালি খেলা ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ বেগুক বিভাগটোৰ পৰা অপসাৰণৰ দাবী জনালে উৎপল শৰ্মাই এ জে পিৰ মুখপাত্ৰ জিয়াউৰ ৰহমানক আটক পাণবজাৰ আৰক্ষীয়ে আটক কৰিছে জিয়াউৰক মহিলাৰ অবৈধ সম্পৰ্ক থকাৰ অভিযোগত আটক পত্নীৰ সৈতে ন্যায়ালয় চলি আছে বিবাহ বিচ্ছেদৰ গোচৰ পত্নীয়ে দিয়া গোচৰৰ ভিত্তিত আটক জিয়াউৰক হাতীগাঁৱৰ পত্নীৰ ৰূপত পৰিছিল জাতীয়তাবাদী নেতা জিয়াউৰ ৰহমান এ জে পি নেতাৰ অবৈধ প্ৰেমক লৈ উত্তপ্ত হাতীগাঁৱৰ দৃশিকা এপাৰ্টমেণ্ট বিগত বহু বছৰ ধৰি আন মহিলাৰ সৈতে হাতীগাঁৱৰ দৃশিকা এপাৰ্টমেণ্টত একেলগে আছিল জিয়াউৰ ৰহমান নীট আৰু নেট পৰীক্ষাত হোৱা ব্যাপক বিসংগতিৰ বিৰুদ্ধে শিৱসাগৰ ছাত্ৰ মুক্তি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তীব্ৰ প্ৰতিবাদ শিৱসাগৰৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ সাব্যস্ত দুটা সংগঠনক ছাত্ৰমুক্তি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ শতাধিক কৰ্মী বিষয় বাবে হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী হাই হাই পৰীক্ষাৰ নামত দৌৰা ধেমালি বন্ধ কৰক আদি শ্লোগান দি উত্তাল কৰি তুলিছে পৰিৱেশ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ নকৰিলে জংগী আন্দোলনৰ হুংকাৰ প্ৰতিবাদকাৰী মহু আৰক্ষীৰ অভিযানত জব্দ 1520 কেজি বাৰ্মি চুপাৰী এ এছ 02DC5664 নম্বৰৰ বাহনখনৰ পৰা জব্দ বৃহৎ পৰিমাণৰ চুপাৰী ৰহা বাৰপুজীয়া ৰোডত ৰহা আৰক্ষীৰ অভিযান হুজাইন এফ চি আই ৰোডত উত্তেজনা ৰাইজে হাতে লোটে ধৰিলে ড্ৰাগছ পেডলাৰসহ ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা যুৱকক জাফৰ আলী আৰু ইউচুফ আলীক কৰাক্ত কৰি ৰাইজক গতালে আৰক্ষী তেজালপতি গাঁৱত বিৰল প্ৰজাতিৰ কাছ উদ্ধাৰ প্ৰকৃতিপ্ৰেমী অৰুণ ছাৱেৰ আৰু জয়ন্ত গৌতম নামৰ যুৱকজনে উদ্ধাৰ কৰিছে বিৰল প্ৰজাতিৰ কাছটো বিৰল প্ৰজাতিৰ কাছটো ঐতিহ্যমণ্ডিত নাগশংকৰ দেৱালয় পুখুৰীত এৰি দিয়াৰ সিদ্ধান্ত অপৰিৱৰ্তিত হৈ আছে ৰঙিয়াৰ মাদৈকাটা গাঁৱৰ বান পৰিস্থিতি বানত ককবকাই আছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে বৰ্তমানো আপোন ঘৰখনলৈ ঘূৰি যাব পৰা নাই বানাক্ৰান্ত প্ৰশাসনৰ পৰা লাভ কৰা নাই বান সাহায্য এক অভাৱনীয় পৰিস্থিতিৰ মাজতে দিন পাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্ত এমুঠি খাদ্য এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিছে ওখ স্থানত আশ্ৰয় লোৱা লোকসকলে কিন্তু বিগত 12টা দিনে বানাক্ৰান্ত খবৰ ল'বলৈ আহৰি নাপালে জনপ্ৰতিনিধিয়ে কমলপুৰ বান পৰিস্থিতিৰ পৰিদৰ্শন মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বানাক্ৰান্তৰ খবৰ ল'লে মন্ত্ৰী পীয়ুষ হাজৰিকাই কলাজল নৈত শীঘ্ৰে মথাউৰি নিৰ্মাণ কৰাৰ কথা ঘোষণা মন্ত্ৰীগৰাকীৰ মন্ত্ৰীগৰাকীক সংগ দিলে সাংসদ দিলীপ শইকীয়া আৰু বিধায়ক দিগন্ত কলিতাই বাংলাদেশত অনুষ্ঠিত হ'বলগীয়া হেণ্ডবল প্ৰতিযোগিতাৰ বাবে ভাৰতীয় হেণ্ডবল দলৰ হৈ নিৰ্বাচিত ফিলবাৰীৰ নীলাম্বৰ মৰাণ ফিলবাৰীৰ ৰসবাৰী গাঁৱৰ কৃষক পিতৃ ভদেশ্বৰ মৰাণ আৰু মাতৃৰ মমি মৰাণৰ পুত্ৰ নীলাম্বৰ মৰাণ অহা 27 জুনৰ পৰা বাংলাদেশৰ ৰাজধানী ঢাকাত অনুষ্ঠিত হ'বলগীয়া হেণ্ডবল প্ৰতিযোগিতাত ভাৰতীয় হেণ্ডবল দলৰ হৈ অংশগ্ৰহণ কৰিব নীলাম্বৰ মৰাণ নগাঁওবাসীৰ বাবে আছে সুখবৰ পৰীক্ষামূলকভাৱে ব্ৰহ্মপুত্ৰৰ পানী প্ৰবাহিত হৈছে কলঙেৰে কলিয়াবৰৰ হাতীমুৰাত কলং নৈৰ মুখত স্লুজ গেটেৰে পৰীক্ষামূলকভাৱে হৈছে ব্ৰহ্মপুত্ৰৰ জলধাৰা বৌতি কলং প্ৰত্যক্ষ কৰি উৎফুল্লিত সাধাৰণ ৰাইজ মানকাছৰ কালাপানীত বানাক্ৰান্ত ৰাইজৰ হাহাকাৰ বানত দিন দিনে ককবকাই থকাৰ পিছতো বানাক্ৰান্ত লাভ নকৰিলে চৰকাৰী বান সাহায্য ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই স্থানীয় জনপ্ৰতিনিধিৰ আশ্ৰয় শিবিৰত অনিদ্ৰা অনাহাৰে বানাক্ৰান্তই পাৰ কৰিছে দিন আশ্ৰয় শিবিৰত নাই পৰ্যাপ্ত পৰিমাণৰ খাদ্য সামগ্ৰী চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে কিয় বানাক্ৰান্ত
বন বিভাগৰ সিদ্ধান্ত বিপদ মাতি আনিছে শোণিতপুৰৰ মিছামাৰীৰ ৰিকামাৰী অঞ্চলৰ 36টা পৰিয়াললৈ। সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য কাষৰ 541 বিঘা মাটিত বিগত 94 বছৰে খেতি কৰি অহা 36টাকৈ পৰিয়ালৰ লোকে প্ৰৱেশ বন্ধ কৰিছে বন বিভাগে। মেদখলকাৰীৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰা বন বিভাগে থলুৱা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰাৰ এতিয়া কিবৰ খাতি কৰিছে লোকসকল। ঘটনাত মুখ্যমন্ত্ৰী হস্তক্ষেপ বিচাৰি 36টাকৈ থলুৱা পৰিয়ালে। মহানগৰী গণেশগুৰি দিন দুপৰতে দুটাকৈ ফৰ্ডৰ সংঘৰ্ষ, সামান্য কথাতে চোকা অস্ত্ৰৰে আক্ৰমণ। গণেশগুৰিৰ জি এম চি পাৰ্কিঙত সংঘটিত হৈছে এই ঘটনা। সংঘৰ্ষত কেইবাজনো লোক আহত, চুৰিৰে আক্ৰমণ কৰাত ছিঙি গ'ল এজনৰ আঙুলি। তামোলপুৰত উন্নয়নৰ ফুপলা স্বৰূপ এসপ্তাহ ধৰি যোগাযোগৰ একমাত্ৰ পথটো বানত বিচ্ছিন্ন হৈ পৰাত এক নম্বৰ ডুঙৰ গাঁওবাসীয়ে খাদ্য সংকটত পৰাৰ পূৰ্বেই উপায়ন্তৰ হৈ ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিবলগীয়া হৈছে অস্থায়ী বাঁহৰ দলং। গহপুৰত লোহিতমুখ আৰু ৰজাবাৰী সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ দুৰৱস্থা। ব্লেক টেপিং এৰুৱাই বৃহৎ গাঁতৰ সৃষ্টি হৈ আহিছিলে পথছোৱাত। যাতায়াতৰ নামতো ৰাইজে ভুগিছে যমৰ যাতনা। পথবোৰৰ মাজত বৃহৎ গাঁত সৃষ্টি হোৱাত বাহন চলাচলত অসুবিধা। বেয়া পথেৰে যাতায়াত কৰাত নীতিও বিকল হৈ পৰিছে বাহনসমূহ। পথটো শীঘ্ৰে নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে। গোলাঘাটৰ ৰাজপথত আচুৰ প্ৰতিবাদ। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাস, শিক্ষামন্ত্ৰী হাই হাই, শিক্ষা বিভাগ হাই হাই আদি শ্লোগানেৰে আচুৰ তীব্ৰ প্ৰতিবাদ। নীট আৰু নেট পৰীক্ষাত সংঘটিত দুৰ্নীতিৰ বিৰুদ্ধে মাজুলী জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্যিক শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ প্ৰতিকৃতি দাস, মাজুলীৰ কমলাবাৰীত শিক্ষা বিভাগৰ বিৰুদ্ধে এই প্ৰতিবাদ মাজুলী জিলা ছাত্ৰ সন্থাৰ। নুমলীগড়ৰ হাতী মানুহৰ সংঘাতৰ এক ভয়ংকৰ ৰূপ। নিশা বন্যহস্তীয়ে ভাঙিলে ঢলাগুৰি চাহ বাগিচাত কেইবাটাও পৰিয়ালৰ বাসগৃহ। বন বিভাগৰ বিৰুদ্ধে ৰাইজৰ দৈনিক খাদ্য সন্ধানত ওলাই অহা বন্যহস্তীৰ আক্ৰমণৰ লক্ষ্য হৈছে মানুহৰ ঘৰ, খেতিপথাৰ। বন্যহস্তীৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে ঢলাগুৰি অঞ্চলৰ ৰাইজ। ড্ৰাগছৰ বিৰুদ্ধে কাছাৰ আৰক্ষীৰ অভিযান চলিল। 5 কোটি টকা মূল্যৰ হেৰইনসহ আটক চিৰুক উদ্দিন লস্কৰ নামৰ সৰবৰাহকাৰীটো এখন অটো ৰিক্সাত লৈ আনিছিল হেৰইন। নমস্কাৰ।